বঙাইগাঁও জিলাৰ শ্ৰীজনগাম প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত নাম্বাৰপাৰা উত্তৰ পশ্চিম প্ৰাথমিক বিদ্যালয় মানাহ নদীৰ গৰাখহনীয়াৰ কবলত পৰি নদীৰ বুকুত বিলীন হৈছে। প্ৰায় ডেৰ শতাধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খন নদীৰ বুকুত জাহ যোৱাৰ লগে লগে কি হ'ব ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। সুদীৰ্ঘ দিন লকডাউনৰ বাবে বন্ধ থকা বিদ্যালয়খনত আজি ৰাতিপুৱা ছাত্ৰ ছাত্ৰীসকলে মূল্যায়ন বহি জমা দিবলৈ বিদ্যালয়ত উপস্থিত হয়, যদিও বিদ্যালয়খন ভঙা দেখি চকুলো টুকে। উল্লেখ্য যে বিদ্যালয়খন পৰিদৰ্শন কৰি গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা কৰিবলৈ প্ৰধান শিক্ষকজনৰ লগতে ৰাইজে জিলা উপায়ুক্তকে আদি কৰি শিক্ষা বিভাগৰ বিষয়াক আবেদন কৰিছিল, যদিও কোনো ব্যৱস্থা হাতত নোলোৱাত নাম্বাৰপাৰা তৃতীয় খণ্ড উত্তৰ পশ্চিম প্ৰাথমিক বিদ্যালয়খন নদীত জাহ যায়। বিদ্যালয়, কৃষিভূমি, মানুহৰ ঘৰ দুৱাৰ নদীৰ বুকুত জাহ যোৱাৰ পিছত কৰ্তৃপক্ষই কোনো ব্যৱস্থা হাতত নাই। কুকিলাৰ পৰা শ্বহীদুল ইছলামৰ ৰিপৰ্ট, ডিবি নিউজ।